নেতাক আৰু কি নিৰ্বাচন কৰিব নিৰ্বাচন আয়োগকে বিশ্বাস নকৰে ভোটারে ৰাম মন্দিৰে কিমান ভোট টানিব বিজেপিলৈ জি20 খাই নেপিন্ধে গমেই নাপায় জনতাই 400 আসনত পুনৰ জংকপংক বিজেপিৰ লোকনীতি সেন্টার ফর দ্য স্টাডি অফ ডেভেলপিং সোসাইটিজ চমুকৈ CSDS-এ 11 পৃষ্ঠার এক সমীক্ষা প্রকাশ করেছে এই সমীক্ষায় লোকসভার নির্বাচনের আগত জনতার মনের খবর লবলৈ চেষ্টা করেছে জনসাধারণের বিভিন্ন সমস্যাসমূহ দাঙি ধরেছে এই সমীক্ষায় নিবনুয়া সমস্যার পর মূল্য বৃদ্ধিলৈকে সকল সমস্যার বিষয়ে সাধারণ জনতায় উল্লেখ করেছে এই সমীক্ষাটোত সমীক্ষাটোর মতে বিজেপির বাবে এই সময়টো যথেষ্ট জটিল কিন্তু ইমানৰ পিছতো বিজেপি নিজের স্থিতিত অটল বিজেপিয়ে ভাবে যে তেওঁলোকে 400 আসন লাভ করবই তেওঁলোকৰ লক্ষ্যই হল 400 আসন লাভ করা কিন্তু অর্থনৈতিকভাবে দেশবাসী ইমান গুরুতর সমস্যাত জুরুলা হওয়ার পিছতো কিয় বিজেপিয়ে 400 আসন লাভ করব বলে ভাবে ইয়ার কারণ হল বিজেপির কিছু সংখ্যক লোকের ধারণা যে হিন্দুত্ব আর রাম মন্দিরের নামত ভোট লাভ করব বিজেপিয়ে বিজেপির কিছু সমর্থকে ভাবে যে জি20 সুন্দরভাবে অনুষ্ঠিত করাটো আছিল দল তথা সরকারের সফলতা আর তারবাবে জনতায় আদরি লব বিজেপিক কিন্তু সমীক্ষাত প্রকাশ যে গরিষ্ঠ সংখ্যক সাধারণ জনতায় জি20 নো কি তার ধারণাই করব নয় অবশ্যই সমীক্ষা অনুসরি যিসকলে জানে তার প্রতি 10গৰাকীৰ 7গৰাকীয়ে এই অনুষ্ঠানক লৈ আশাবাদী যিসকলে জানে তেওঁলোকৰ মতে এয়া বৈদেশিক বিনিয়োগৰ ক্ষেত্ৰত আশাব্যঞ্জক পদক্ষেপ ই বিশ্বৰ বিভিন্ন দেশৰ লগত আমদানি ৰপ্তানি সুদৃঢ় কৰাত সহায় কৰিব এনেবোৰ ধাৰণা সৃষ্টি হোৱাৰ বাবে বিজেপিয়ে সমাজৰ এক উচ্চ শ্ৰেণীৰ ভোটাৰক আকৃষ্ট কৰিবলৈ সক্ষম হৈছে বিৰোধীয়ে দাবী তোলা জাতি জনগণনাৰ বিষয়টোক লৈ সৰহভাগ অংশগ্ৰহণকাৰীৰে গুৰুত্ব নাই বেছিভাগ অংশগ্ৰহণকাৰীয়ে জনগণনাৰ বিষয়টো শুনাই নাই কেতিয়াও সমীক্ষাত অংশগ্ৰহণকাৰীসকলৰ 1/4 কয় যে কংগ্ৰেছ আৰু ইয়াৰ সহযোগী দলবোৰ এই বিষয়টোক লৈ যথেষ্ট চিৰিয়াচ এই দলবোৰে জাতি জনগণনাৰ বিষয়টো গুৰুত্ব সহকাৰে বিবেচনা কৰিছে কিন্তু 1/3 মতে এইটো এটা ৰাজনৈতিক অস্ত্ৰহে একাংশ অংশগ্ৰহণকাৰীৰ মতে প্ৰধানমন্ত্ৰী মোদীয়ে কৰা কামবোৰৰ ভিতৰত অযোধ্যাত ৰাম মন্দিৰ স্থাপনটো অন্যতম হিন্দুত্বৰ পৰিচয়ৰে ভাৰতক বিশ্বত প্ৰতিষ্ঠা কৰাটো অন্যতম লক্ষ্য মোদী তথা বিজেপি চৰকাৰৰ বিজেপিৰ বাবে সবাতোতকৈ ভয়ংকৰ কথাটো হ'ল যে নিৰ্বাচন আয়োগৰ ওপৰত জনতাৰ মোহভংগ ঘটিছে 2019 চনৰ তুলনাত নিৰ্বাচন আয়োগৰ দৰে স্বতন্ত্ৰ সংস্থাসমূহৰ ওপৰত বিশ্বাস হ্ৰাস পাইছে সাধাৰণ জনতাৰ 2019 চনৰ আগলৈকে জনতাৰ বিশ্বাস অটুট আছিল নিৰ্বাচন আয়োগৰ দৰে সংস্থাৰ ওপৰত কিন্তু 2019 চনৰ পিছৰ পৰা ইডি CBIৰ দৰে স্বতন্ত্ৰ সংস্থাৰ লগতে নিৰ্বাচন আয়োগকো প্ৰশ্ন কৰা আৰম্ভ কৰিছে জনতাই প্ৰতি 10গৰাকী অংশগ্ৰহণকাৰীৰ ভিতৰত 3গৰাকীৰ বিশ্বাস হেৰাইছে এনে স্বতন্ত্ৰ সংস্থাৰ ওপৰত আনকি নিৰ্বাচন আয়োগৰ ওপৰত অলপো বিশ্বাস নথকা লোকৰ সংখ্যা আগৰ তুলনাত দুগুণ হৈছে এই বিশ্বাসহীনতাৰ বাবে বিজেপিৰ প্ৰতি আকৃষ্ট হোৱা ভোটাৰৰো হয়তো মোহভংগ ঘটিব এই এজেঞ্চিসমূহক ব্যৱহাৰৰ ক্ষেত্ৰত ৰাজনৈতিক উদ্দেশ্য থকা বুলি উল্লেখ কৰে সংখ্যাগৰিষ্ঠ অংশগ্ৰহণকাৰীয়ে আন একাংশই বিশ্বাস কৰে যে এই এজেঞ্চিবোৰে নিজৰ আওতাৰ ভিতৰত সংবিধান অনুসৰি কাম কৰি আছে অৱশ্যে কিছু সংখ্যকে এই বিষয়ে কোনো মন্তব্যই নিদিলে বিজেপিয়ে ইয়াৰ লগত নিমিলা ভিন্ন মতাদৰ্শৰ দলৰ লগত মিত্ৰতা স্থাপন কৰাটো এক গুৰুতৰ সমস্যা হিচাপে বিবেচনা কৰিছে গৰিষ্ঠ সংখ্যকে বিজেপিৰ পৰিয়ালবাদৰ সমস্যায়ো এই লোকসকলক যথেষ্ট পৰিমাণে প্ৰভাৱান্বিত কৰাৰ সম্ভাৱনা বেছি অৱশ্যে বিজেপিৰ 1/3 সমৰ্থকৰ মতে কংগ্ৰেছতকৈ বিজেপিত পৰিয়ালতন্ত্ৰৰ প্ৰভাৱ যথেষ্ট কম News Desk Report, The Crosscurrent.